So, hello and welcome back once again to the one more session of Banking by Avit Shiksha. Avit Shikshaৰ বেংকিঙৰ অন্য এটা ছেশ্যনলৈ আপোনালোকক মই পুনৰ স্বাগতম জনাইছোঁ। চ' আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ বেংকিঙৰ যিবোৰ ক্লাছেছ আছে সেইবোৰ আমাৰ অভিত শিক্ষাৰ যিটো বেংকিং চেনেল আছে তাতে চলি আছে। চ' আগৰ ক্লাছত যিবোৰ আমি ডিছকাছ কৰিছিলোঁ এইবোৰ আপোনালোকে গম পাইছে যে মই ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ আজি থাম্বনেইলটো নিশ্চয় দেখিলে গম পাইছে যে আমি কিহৰ ক্লাছ আনিছোঁ, ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ আনিছোঁ। চ' অলৰেডি আপোনালোকে গম পাইছে যিসকলে মোৰ ক্লাছ চাইছে, ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ অলৰেডি আমি দুটা ক্লাছ কৰিছোঁ। ফাৰ্ষ্ট ক্লাছটোত মই ডিছকাছ কৰিছিলোঁ আমাৰ ডাটা ইণ্টাৰপ্ৰিটেশ্যন কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, কেনেকুৱা গ্ৰাফছ আহে আৰু কি কি কনচেপ্টছ বা এপ্ৰ'চ লগাই পেলাই আমি ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ কুৱেশ্যনছসমূহ ছল্ভ কৰোঁ। চ' তাৰ বিষয়ে মই অলৰেডি ফাৰ্ষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ। ছেকেণ্ড ক্লাছত মই পাই চাৰ্ট এখন ডিছকাছ কৰিছিলোঁ আৰু ডিছকাছ কৰিছিলোঁ এখন লাইন গ্ৰাফ। চ' আজিও এইটো আমাৰ থাৰ্ড ক্লাছেই হয়, ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ 3 নম্বৰ ক্লাছ হ'ব। চিন্স ডাটা ইণ্টাৰপ্ৰিটেশ্যন টপিক ইজ এ ভেৰি লেন্থি টপিক, বহুত লেন্থি টপিক হয় আৰু আমি এইটো মাইণ্ডত ৰাখিব লাগিব যে ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ যিটো মাৰ্কৰ ৱেটেজ হয় বেংকিং এক্সামবিলাকত সেইটো চবতকৈ বেছি থাকে। চ' অবভিয়াছলি আমাৰ যিবোৰ ক্লাছেছ হ'ব ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ অবভিয়াছলি অলপ দীঘলীয়া চলিব। চ' আমি প্ৰত্যেকটা ছেশ্যনতে দুটা দুটা DI-কে ডিছকাছ কৰি গৈ আছোঁ। চ' আজি এইটো 3 নম্বৰ ক্লাছ হয়। চ' গোটেইবোৰ ক্লাছ আপোনালোকে আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে তাতে এক্সেছ কৰিব পাৰিব। চ' আজি এইটো আমাৰ 3 নম্বৰ ক্লাছ হয় ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ। চ' ছেকেণ্ড ক্লাছটোত মই যিটো পাই চাৰ্ট আৰু লাইন গ্ৰাফ ডিছকাছ কৰিছিলোঁ, আজিও সেইটো আমি কণ্টিনিউ কৰিম। দুটা বেলেগ টাইপৰ স্পেচিয়েল গ্ৰাফ আনিছোঁ। পাই চাৰ্টে হয়, আমি যিকেইটা প্ৰথম দুটা ক্লাছত আমি যিকেইখন চাৰ্ট দেখিছোঁ এখন চাৰ্ট দেখিছিলোঁ। চ' প্ৰায় যিবিলাকে ক্লাছবোৰ চাইছে গম পাই নিশ্চয় যে এখন মই গ্ৰাফ আনিছিলোঁ। চ' এখন গ্ৰাফৰ পৰা আমি কুৱেশ্যনছবিলাক থাকে, 4-5টা কুৱেশ্যন থাকে এখন গ্ৰাফৰ ওপৰত। আমি সেই কুৱেশ্যনছবিলাক পাৰ্চেণ্টেজ আৰু ৰেচিঅ' এপ্ৰ'চেৰে কেনেকৈ ছল্ভ কৰোঁ সেই বস্তুখিনি মই প্ৰথম ক্লাছটোত আৰু ছেকেণ্ড ক্লাছটোত আমি ডিছকাছ কৰিছিলোঁ। চ' আজি কি হ'ব, আজি ক্লাছটোত মই অলপ কৈ দিছোঁ যে আমি কি কৰিম, আমাৰ ওচৰত দুখনকৈ গ্ৰাফ থাকিব আৰু দুখন গ্ৰাফৰ মাজত দুটা ডাটা বেলেগ বেলেগকৈ দিয়া থাকিব, কিন্তু যিটো কুৱেশ্যন সুধিব আমাক সেইটো অভাৰঅল দুখন গ্ৰাফৰ পৰাই এটা কুৱেশ্যন সুধিব। চ' এইটো এটা নতুন টাইপৰ স্পেচিয়েল DI আজিকালি আহে এইবোৰ প্ৰশ্ন বেংকিঙত। চ' আজি আমি সেইকাৰণে এই দুটা স্পেচিয়েল DI আমি আপোনালোকৰ আগত ডিছকাছ কৰিবলৈ এই ছেশ্যনটো আনিছোঁ। চ' আহক দেৰি নকৰি আমি এই ছেশ্যনটো আৰম্ভ কৰোঁ। চ' অলৰেডি আমি যিটো পাই চাৰ্ট ডিছকাছ কৰিছিলোঁ ছেকেণ্ড ক্লাছত, আপোনালোকে নিশ্চয় গম পাইছে পাই চাৰ্টৰ ওপৰত কেনেকুৱা কুৱেশ্যন আহিছিলে আৰু পাই চাৰ্টখন আমি কেনেকৈ পাৰ্চেণ্টেজ আৰু ৰেচিঅ' এপ্ৰ'চৰ থ্ৰু দি ছল্ভ কৰোঁ। চ' আজিও সেনেকুৱা আমি এই যিটো স্পেচিয়েল DI পাই চাৰ্ট আমি কম্পেয়াৰ কৰিম আজি। নিশ্চয় আপোনালোকে দেখা পাইছে তো পাই চাৰ্ট আমি কম্পেয়াৰ কৰিম। পাই চাৰ্ট মানে আমাৰ কি হ'ব, ইয়াতে মই দেখুৱাই দিছোঁ, ইয়াতে পাই চাৰ্ট আমাৰ দুখন থাকিব। চ' দুখন পাই চাৰ্ট থাকিব আৰু দুখন পাই চাৰ্টে কি কৰিব, আপোনালোকে কুৱেশ্যনটো যদি আপোনালোকে নিজে এবাৰ পঢ়ে আপোনালোকে চাওক ওপৰত কি লিখা আছে, আপোনালোকে কুৱেশ্যনটো এবাৰ নিজে পঢ়িবলৈ চাওক। চ' আমি কি কৰিম আজি, আমাৰ ওচৰত দুখন পাই চাৰ্ট আছে আৰু দুখন পাই চাৰ্টতে আমাৰ দুটা বেলেগ বেলেগ ডাটা দিয়া আছে। কিন্তু কি হৈ আছে, ডাটাটো কি হৈ আছে, আপোনালোকে ইনষ্ট্ৰাকশ্যন যিটো ওপৰত দিয়া আছে ইনষ্ট্ৰাকশ্যনটো এবাৰ পঢ়িব, নিশ্চয় গম পাব। চ' গিভেন পাই চাৰ্ট 1, এইখন আমাৰ পাই চাৰ্ট 1 হয়। চ' পাই চাৰ্ট 1ত কি হৈ আছে, আমাৰ পাৰ্চেণ্টেজ ডিষ্ট্ৰিবিউশ্যন অফ দি নাম্বাৰ অফ 5 ফ্লাৱাৰ্ছ, 5টা ফুলৰ যিটো পাৰ্চেণ্টেজ ডিষ্ট্ৰিবিউশ্যন আছে এইখন বাগানত, এই গাৰ্ডেনত, সেই ডিষ্ট্ৰিবিউশ্যনটো আমাক দেখুৱাইছে। আৰু পাই চাৰ্ট 2 এখন বেলেগ গাৰ্ডেন, দিছ ইজ দ্য ছেকেণ্ড গাৰ্ডেন বা গাৰ্ডেন বি বুলি আপোনালোকে ধৰক। চ' এই গাৰ্ডেন বিত কি কৰিছে, আমাৰ ছেম কাইণ্ড অফ ফ্লাৱাৰ, ইয়াতে যিকেইটা ফুল আছে ছানফ্লাৱাৰ, ৰ'জ, লিলি, মেৰিগ'ল্ড, ডালিয়া, ছেম এইকেইটাই আছে, খালি পাৰ্চেণ্টেজ ৱাইজ ইয়াতে বেলেগকৈ দেখুৱাইছে। চ' এই দুটা পাই চাৰ্ট আছে আমাৰ ওচৰত আৰু এই দুখন পাই চাৰ্টৰ ওপৰত আজি আমি কুৱেশ্যনছবিলাক আমি কেনেকৈ আহে, কেনেকৈ আমি কম্পেয়াৰ কৰি পেলাই কুৱেশ্যনছবিলাক ছল্ভ কৰিম, সেই বস্তুখিনি আমি এই ছেশ্যনটোত ডিছকাছ কৰিম। চ' ইয়াতে কি কৈছে, আপোনালোকে নিশ্চয় ইনষ্ট্ৰাকশ্যনটো পঢ়ি গম পাইছে যে দুখন গাৰ্ডেন আছে, দুখন গাৰ্ডেনত আমাৰ 5বিধ ফুল আছে, ছানফ্লাৱাৰ, ৰ'জ, লিলি, মেৰিগ'ল্ড, ডালিয়া, আৰু তেওঁলোকৰ পাৰ্চেণ্টেজ এই যিখন প্ৰথম গাৰ্ডেন এ বুলিয়ে ধৰক, এই গাৰ্ডেন এত যিটো পাৰ্চেণ্টেজ আছে সেইটো আমাক এই পাই চাৰ্টখনত মেনশ্যন কৰি দিছে। কিন্তু এটা কথা আপোনালোকে নোট ডাউন কৰিব, আমাক জাষ্ট পাৰ্টিকুলাৰ যিটো ফ্লাৱাৰ আছে তেওঁলোকৰ পাৰ্চেণ্টেজটোহে মেনশ্যন কৰি দিছে। এই গাৰ্ডেনখনত যিটো টোটেল ফ্লাৱাৰৰ সংখ্যা, টোটেল নাম্বাৰ যিটো, সেইটো কিন্তু আমাক এই পাই চাৰ্টখনত শ্ব' কৰা নাই। ঠিক তেনেকৈ ইয়াতো যিখন ছেকেণ্ড গাৰ্ডেন হয়, গাৰ্ডেন বি, ইয়াতেও কি কৰিছে, ছানফ্লাৱাৰ, ৰ'জ, লিলি, মেৰিগ'ল্ড, ডালিয়াৰ যিটো আমাৰ
পাৰ্টিকুলাৰ পাৰ্চেণ্টেজ প্ৰত্যেকটা ফুলৰ সেই পাৰ্চেণ্টেজটো আমাক এই যিখন পাই চাৰ্ট আছে এই পাই চাৰ্টখনত আমাক মেনশ্যন কৰি দিছে কিন্তু ইয়াতেও আমাৰ যিটো টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ আছে টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছটো আমাক মেনশ্যন কৰি দিয়া নাই চ' এনেকে আমাৰ এই দুখন পাই চাৰ্ট দিয়া থাকিব চ' দিছ ইজ দ্য ইনষ্ট্ৰাকশ্যন গিভেন আৰু এই ইনষ্ট্ৰাকশ্যনটো আমি ফ'ল' কৰি কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব সেই কুৱেশ্যনবিলাক আমি এতিয়া চাম আৰু ছল্ভ কৰিবলৈ ট্ৰাই কৰিম চ' এতিয়া চাওক প্ৰথম কুৱেশ্যনটো ফৰ দি কনভিনিয়েঞ্চ কুৱেশ্যনটো কৰাৰ কাৰণে আপোনালোকে যিহেতু কুৱেশ্যনবিলাক আপোনালোকৰ ছিষ্টেম জেনেৰেটেড কুৱেশ্যনে থাকিব বেংকিং এক্সামত আপোনালোকে CBT বেছ টেষ্ট দিয়ে চ' তাতে কি হ'ব আপোনালোকৰ এই যিটো ইনষ্ট্ৰাকশ্যন থাকিব এই ইনষ্ট্ৰাকশ্যনটো কুৱেশ্যনত এনেকেই থাকিব আপোনালোকে এই যিটো ইনষ্ট্ৰাকশ্যন প্ৰথম ইনষ্ট্ৰাকশ্যন চাৰ্টৰ পাব তেনেকেই থাকিব তাৰ ভিতৰত ভিত্তি কৰি পেলাই আমাৰ যিবোৰ কুৱেশ্যন আহিব ফ'ল' এই কুৱেশ্যনবোৰ কৰিম চ' এতিয়া ফৰ দি টাইমিং আপোনালোকৰ বুজাত সুবিধা হোৱাৰ কাৰণে মই ইয়াতে ছাইডত ছেম চাৰ্ট আমি যিখন চাৰ্ট ইয়াতে চাইছোঁ মই স্মল ভাৰ্চনত ইয়াতে উলিয়াই লৈছোঁ চ' আপোনালোকে এই কুৱেশ্যনটো এবাৰ পঢ়ি পেলাই ট্ৰাই কৰিবলৈ চাব আমি কেনেকৈ কম্পেয়াৰ কৰিম আৰু যিটো এপ্ৰ'চ মই কৈছিলোঁ প্ৰথম ক্লাছত যে আমি যেতিয়ালৈকে পাৰোঁ পাৰ্চেণ্টেজ আৰু ৰেচিঅ'ৰ হেল্প লৈ পেলাই ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ কুৱেশ্যনবিলাক এভাৰেজে হওক পাৰ্চেণ্টেজ হওক ৰেচিঅ' হওক এই তিনিটা বস্তুৰ হেল্প লৈহে ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ কুৱেশ্যনবিলাক আমি কৰিবলৈ চাম যিটো আমাৰ টাইমটো আমাক ছেভ কৰিব এক্সামত চ' আপোনালোকে প্ৰথম কুৱেশ্যনটো চাব আৰু এবাৰ ট্ৰাই কৰিবলৈ নিজে চেষ্টা কৰিব চ' ইয়াতে মই এটা কথা আগতেও কৈ দিছোঁ যে এই যিটো চাৰ্ট এইখন চাৰ্ট এইখন প্ৰথম গাৰ্ডেন এ এইখন ছেকেণ্ড গাৰ্ডেন বি তো আমাক কি কৰিছে ইয়াতে প্ৰত্যেকটা ফুলৰ যিটো পাৰ্চেণ্টেজ হয় সেই পাৰ্চেণ্টেজটো মেনশ্যন কৰি দিছে কিন্তু এই গাৰ্ডেনখনত তেওঁলোকৰ নাম্বাৰ বা টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছটো কিন্তু আমাক মেনশ্যন কৰি দিয়া নাই কুৱেশ্যন কেনেকৈ আহিছে কুৱেশ্যনটো এবাৰ ট্ৰাই কৰিব নিজে পঢ়ি পেলাই চ' মই স্ক্ৰীনৰ পৰা অলপ আঁতৰি দিছোঁ চ' কুৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰিবলৈ চাব চ' আপোনালোকে এতিয়া যদি কুৱেশ্যনটো চাওক আপোনালোকক কি দিছে কুৱেশ্যনটোত দিছে ইফ দ্য টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ ইন গাৰ্ডেন বি এই যিখন গাৰ্ডেন বি হয় এইখন আমাৰ গাৰ্ডেন বি হয় ঠিক আছে এইখন আমাৰ গাৰ্ডেন বি চ' দিছ ইজ ইয়ৰ গাৰ্ডেন বি এই গাৰ্ডেন বিখনত যিখন ফ্লাৱাৰ আছে 60% মোৰ দেন ডেট অফ দি টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ ইন গাৰ্ডেন এ এইখন আমাৰ গাৰ্ডেন এ এই গাৰ্ডেন এতকৈ গাৰ্ডেন বিত আমাৰ 60% টোটেল ফ্লাৱাৰটো বেছি আছে তেতিয়াহ'লে তাৰমানে এই দুখন গাৰ্ডেনৰ টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছটো পাৰ্চেণ্টেজটো আমাক শ্ব' কৰিছে আৰু কম্পেয়াৰ কৰিছে তো এই বস্তুটো মই যদি আপোনালোকে ইচ্ছা কৰে 60% এ আৰু বি চ' গাৰ্ডেন এ চ' গাৰ্ডেন এ আৰু গাৰ্ডেন বি এই দুটা বস্তু আমি কম্পেয়াৰ কৰিবলৈ চাম গাৰ্ডেন এ এণ্ড গাৰ্ডেন বি চ' কুৱেশ্যনত চব কি কৈছে গাৰ্ডেন বি 60% মোৰ বিত যিটো ফ্লাৱাৰ আছে 60% মোৰ দেন টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ ইন গাৰ্ডেন এ চ' গাৰ্ডেন এত যদি আমি ফৰ দি টাইমিং যদি আপোনালোকে এনেকৈও ইচ্ছা কৰে 100 ধৰে এই বস্তুটো গাৰ্ডেন এত আমাৰ 100টা ফ্লাৱাৰ আছে 100টা পাৰ্টছ আছে 100 ফ্লাৱাৰ্ছ চ' গাৰ্ডেন বিত অভিয়াছলি কি হ'ব 160 হ'ব কাৰণ এইটো কুৱেশ্যনত কৈছে যে 60% বেছি গাৰ্ডেন বিত আছে চ' এই বস্তুখিনি আপোনালোকে নিশ্চয় জানে ৰেচিঅ' পাৰ্চেণ্টেজৰ ক্লাছতো আৰু প্ৰথম ক্লাছতো আমি এনেকৈ ডিছকাছ কৰিছিলোঁ কেনেকৈ আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ চ' গাৰ্ডেন এত 100 যদি ধৰি লওঁ গাৰ্ডেন বিত অভিয়াছলি 160 হ'ব এই কথাটো আৰু কি উলিয়াব দিছে দেন ফাইণ্ড দি পাৰ্চেণ্টেজ অফ লিলি ইন বোথ গাৰ্ডেনছ এ এণ্ড বি টুগেডাৰ লিলি ফ্লাৱাৰ এই লিলি ফ্লাৱাৰ যিটো পাৰ্চেণ্টেজ হয় এই দুখন গাৰ্ডেনতে সেইটো টোটেল পাৰ্চেণ্টেজটো উলিয়াবলৈ দিছে চ' অভিয়াছ কেছ যদি গাৰ্ডেনত 100টা টোটেল ফ্লাৱাৰ গাৰ্ডেন বিত 160 হয় আমি এতিয়া কি কৰিম এই গাৰ্ডেন এত যিটো লিলিৰ ডাটা দিয়া আছে সেইটো চাম চাওক ইয়াতে লিলিৰ যিটো পাৰ্চেণ্টেজ দিয়া আছে সেইটো 25% দিয়া আছে গাৰ্ডেন এত চ' অভিয়াছলি যদি গাৰ্ডেন এত এই গাৰ্ডেন এখনত যদি 100টা ফ্লাৱাৰ থাকে ইয়াৰে ভিতৰত লিলি কিমান থাকিব 25% থাকিব চ' মই যদি এই 100ৰ 25% উলিয়াম আৰু যিসকলে জানে যে পাৰ্চেণ্টেজটো ফ্ৰেকশ্যন ডাইৰেক্টলি আমি কেনেকৈ লিখিম 25% অফ 100 25% মানে আমাৰ কিমান হ'ল 1/4 এইখিনি বস্তু আমি পাৰ্চেণ্টেজ বা ৰেচিঅ'ৰ ক্লাছত আমি ডিছকাছ কৰিছোঁ অলৰেডি মিক্সাৰ এলিগেশ্যন এজ ৰিলেটেড প্ৰব্লেমবিলাকতো আমি ডিছকাছ কৰিছোঁ বেংকিঙৰ চ' 100 যদি হয় ইয়াতে এই 100ৰ যদি 25% মানে 1/4 25% মানে 1/4 চ' 1/4 অফ 100 মই উলিয়াম ঠিক আছে আৰু নেক্সট কি কৈছে ছেকেণ্ড গাৰ্ডেন যিখন দিছে ছেকেণ্ড গাৰ্ডেনতো লিলিৰ যিটো পাৰ্চেণ্টেজ দিছে সেইটো আপোনালোকক 25% দিছে চ' এই যিটো 25% দিছে এইটো কিহৰ ভিতৰত ওলাম মই 160ৰ ওপৰত উলিয়াম চ' 25% ইজ নাথিং বাট 1/4 মই ডাইৰেক্ট লিখিম 1/4 ইনটু 160 অ'কে
সো এতিয়া কি হ'ব আমি এই গাৰ্ডেন এৰ যেটো লিলিৰ নাম্বাৰ হয় হে নাম্বাৰটো আমি ইয়াৰ পৰা পাই যাম আৰু গাৰ্ডেন বিৰ পৰা যেটো লিলি ফ্লাৱাৰৰ নাম্বাৰ আমি কিহৰ ডাটা দি আছে আমাক কিহৰ ডাটা উলিয়াব দিছে এটো লিলি ফ্লাৱাৰ ঠিক আছে LILY সো এই লিলি ফ্লাৱাৰ ডাটাটো আমি উলিয়াই আছো সো এটো অবিয়াসলি আপোনালোকে যদি 4 ৰে ক্যানসেল কৰে এটো 25 হ'ব আৰু এটো যদি 4 ৰে ক্যানসেল কৰি দিয়ে অবিয়াসলি এটো 40 হৈ যাব তাৰ মানে 25:40 এই বস্তুটো আমি পাম নাম্বাৰ ওয়াইজ পাৰ্ট ওয়াইজ পাম 25 পাৰ্ট 40 পাৰ্ট সো আমাক কি উলিয়াব দিছে হেতু আপোনালোকে কোৱেশ্চন এবাৰ চাব আমি এতিয়া কি পালো এই 25 পাৰ্ট 40 পাৰ্ট মানে কি হ'ব যেহেতু আমাৰ টোটাল নাম্বাৰটো আমাক দিয়া নাই আমি এজিউম হে কৰিছো এই যেটো 100 আৰু 160 এটো আমাৰ এজাম্পশন ভ্যালু কাৰণ ৰেশিও টু যেতিয়া কো ৰেশিও ইজ অলসো এজাম্পশন আপোনালোকে যদি মন কৰে ইয়াতে 60% মোৰ তাৰ মানে 60% মোৰ মানে মই যেটো 100 ধৰিছো এটো মোৰ এজাম্পশন হে তাৰ মানে মই ধৰি লৈছো যে গাৰ্ডেন এত 100টা ফুল আছে আৰু গাৰ্ডেন বিট অবিয়াসলি যদি 60% বেছি হ'ব লগিয়া হয় 100 তকে 60% বেছি তাৰ মানে 160 হ'ব আপোনালোকে যদি 100 নধৰে আপোনালোকে যি কোনো নাম্বাৰ ধৰিব পাৰে কিন্তু ক্যালকুলেশনটো ইজি কৰিবৰ কাৰণেহে মই এই গাৰ্ডেন এত যিখিনি টোটাল ফ্লাৱাৰ আছে সেইখিনি মই 100 বুলি ধৰিছো আপোনালোকে ইয়াতে যদি ইচ্ছা কৰে 1000 ধৰিব পাৰে 500 ধৰিব পাৰে 5000 ধৰিব পাৰে ইট ইজ আপ টু ইউ নতুবা এনেকে নকৰি যেটো 60% হয় তাৰ যদি ফ্ৰেকশন ভ্যালু সকলোৱে জানে 60% ইজ নাথিং বাট 3/5 সো 3/5 যদি হয় অবিয়াসলি আমাৰ কি কৈছে কোৱেশ্চনত গাৰ্ডেন বি 60% মোৰ সো এ যদি 5 হয় বি কিমান হৈ যাব 8 হৈ যাব তো তেনেকে মই কৰা নাই কাৰণ তেনেকে কৰিলে আমাৰ কি হ'ব কোৱেশ্চনটো কৰিবলে যত যত তেনেকে ৰেশিও লৈ কৰিব লাগে কোৱেশ্চনটো মই তেনেকে কৰি দিম কিন্তু যত আমাৰ ক্যালকুলেশন খিনি আমি ইজিলি কৰিব পাৰো তাতে কিন্তু আমি যেটো ফিগাৰ ধৰিম নাম্বাৰৰ যেটো এজাম্পশন ধৰিম হেতু আমাৰ ক্যালকুলেশনটো ইজি কেনেকে কৰিব পাৰো হেতু হিচাপতে আমি এজাম্পশনটো ধৰিম ঠিক আছে আই হোপ আপোনালোকে বুজি পাইছে এইখিনি কথা সো 25 পাৰ্ট 40 পাৰ্ট এই বস্তুটো আমাক কিহৰ ওপৰত উলিয়াব দিছে টোটাল গাৰ্ডেন এ এণ্ড বি টুগেদাৰ সো আমি যদি চাও টোটাল গাৰ্ডেন এ এণ্ড টোটাল ফ্লাৱাৰ্স এ এণ্ড বি টুগেদাৰ টোটাল ফ্লাৱাৰ এ এণ্ড বি কিমান হ'ব এটো আপোনালোকে যদি চাই ইয়াতে চাওক আপোনালোকে যেটো টোটাল ফ্লাৱাৰ হ'ব এ এণ্ড বি অবিয়াসলি 100 পাৰ্ট আৰু 160 পাৰ্ট এইখিনি যদি মই প্লাস কৰি দিও টোটাল কিমান হৈ যাব 100 প্লাস 160 এইখিনি যদি মই কৰো অবিয়াসলি এটো আমি কিমান পাম 260 পাম সো এটো মই 260 পাম ঠিক আছে এইখিনি বস্তু মই 260 পাম টোটাল ফ্লাৱাৰ্স সো এইখিনি আমাৰ টোটাল ফ্লাৱাৰ্স ঠিক আছে সো এই টোটাল ফ্লাৱাৰ্সটো আমি পাই গৈছো এজ এ এটো কিন্তু আমাৰ এজাম্পশন এটো আমাৰ ৰিয়েল টোটাল ফ্লাৱাৰ্স নহয় কিন্তু এই 260 একচুয়ালি এটো 260 পাৰ্ট হয় সো এইখিনি আমি এজাম্পশন কৰিছো আৰু গাৰ্ডেন এ আৰু গাৰ্ডেন বিৰ পৰা আমি এজাম্পশন কৰি কি পালো গাৰ্ডেন এ থাকিব 25 টা আৰু গাৰ্ডেন বিত পাও 40 টা মানে পাৰ্ট ওয়াইজ দিস ইজ অলসো এজাম্পশন সো এটোৰ পৰা আমি পালো 20 প্লাস 40 দুখন গাৰ্ডেনৰ টোটাল 25 প্লাস 40 দুখন গাৰ্ডেনৰ অল টুগেদাৰ যদি উলিয়াও আমি 25 প্লাস 40 সো এই বস্তুটো আমাৰ কিমান হৈ যাব অবিয়াসলি এটো 65 হ'ব তাৰ মানে এতিয়া মোক কি উলিয়াব দিছে এই 65 টু এই 260 কিমান পাৰ্সেন্টেজ হয় হেতু উলিয়াব দিছে কোৱেশ্চনত চাওক সো find the percentage of lily in both the gardens A and B together percentage to উলিয়াব দিছে সো obviously মই কি উলিয়াম 65 260 কিমান পার্সেন্টেজ হয় হেতু উলিয়ালে মই পাই যাম সো যেহেতু মোক পার্সেন্টেজ অফ লিলি উলিয়াব দিছে ইন both the gardens মই 65 উলিয়াম 260 ভিতৰত 65 to 65 by 260 into 100 এনেকে কৰিলে মোৰ পার্সেন্টেজটো ওলাই যাব 100% সো এতিয়া এটা জিরো ক্যান্সেল কৰিব 65 আৰু 26 কিহৰ মাল্টিপল হয় আপোনালোকে গম পাই নিশ্চয় 65 আৰু 26 13 ৰ মাল্টিপল হয় সো obviously 13 5 65 and 13 2 26 সো 5 by 2 into 10 আৰু এই 2 ৰে মই এই 10 টোক যদি ক্যান্সেল কৰো এটো আমি 5 পাম তাৰ মানে বাছিল কি আমাৰ 5 আৰু 5 সো 5 into 5 is nothing but এটো পার্সেন্টেজ আছে 25% তাৰ মানে obviously যেটো আমাৰ দুখন গাৰ্ডেনৰ যেটো মিলাই পেলাই লিলিৰ যেটো পার্সেন্টেজ হ'ব এটো আমাৰ 25% আহিব ঠিক আছে সো পার্ট ওয়াইজ আমি উলিয়াব লাগিব যেহেতু আমাৰ এই গাৰ্ডেন এ খনত টোটাল নাম্বাৰটো মেনশন কৰা নাই না তো গাৰ্ডেন বিত আমাৰ টোটাল নাম্বাৰ মেনশন কৰা নাই আমি জাস্ট এজিউম কৰিছো যে গাৰ্ডেন বিত 100 টা থাকিব কোৱেশ্চনৰ মতে গাৰ্ডেন এত যদি 100 টা থাকে গাৰ্ডেন বিত obviously 60% more that means 100 তকে 60 বেছি গাৰ্ডেন বিত আমাৰ 160 পাৰ্ট 100 পাৰ্ট আৰু 160 পাৰ্ট এইবোৰ আমাৰ কি হয় এজিউম ভ্যালু হয় ঠিক আছে এজিউম হয় কাৰণ কোৱেশ্চনত আমাক মেনশন কৰি দিয়া নাই টোটাল ফ্লাৱাৰ কিমানটা আছে যদি কোৱেশ্চনত মেনশন কৰি দিলে হয় আমি হে ডাটাটো লৈ পেলে কৰিলো
ওকে সো নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো ইজি কুৱেশ্যন আছিলে দুটা চাৰ্ট কেনেকৈ কম্পেয়াৰ কৰি আমি গম পাইছোঁ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ চ' এতিয়া চাওক ইয়াতে নেক্সট কুৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰিবলৈ চাব চ' ইয়াতে কি কৈছে চাওক এবাৰ কুৱেশ্যনটো দেৰি নকৰি আমি পঢ়ি দিছোঁ কুৱেশ্যনটো চ' ইফ দ্য টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ ইন গাৰ্ডেন এ ইজ 40% মোৰ দেন দ্য গাৰ্ডেন বি এতিয়া পাৰ্চেণ্টেজটো আমাৰ কম্পেৰিজনটো কুৱেশ্যনটো অলপ চেঞ্জ হৈছে চেঞ্জ এইকাৰণে হৈছে ইয়াতে যেনেকৈ 60% কম্পেয়াৰ কৰিছিলে ইয়াতে 60% বুলি কৈছিলে কিন্তু ইয়াতে কি বুলি কৈ আছে 40% মোৰ বুলি কৈ আছে চ' সেইটোৱে আমি লিখি লওঁ প্ৰথম লাইনটো পঢ়ি পেলাই প্ৰথম লাইনটোৱে আমি ইয়াতে লিখি ল'ম ইফ টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্ছ ইন গাৰ্ডেন এ ইজ 40% মোৰ দেন গাৰ্ডেন বি চ' অভিয়াছলি গাৰ্ডেন এত 40 বেছি বুলি কৈছে চ' অভিয়াছলি এ ইজ টু বি দুখন গাৰ্ডেন আছে চ' অভিয়াছলি এই বিটোক যদি মই 100 বুলি ধৰোঁ এইবাৰ এটো কিমান হৈ যাব 140 হৈ যাব কাৰণ এ 40% বেছি বুলি কৈছে এ ইজ 40% মোৰ দেন বি বুলি কৈছে সেইকাৰণে এইটো 140 হ'ব চ' এতিয়া আকৌ কৈছে নেক্সটটো চাওক কি কৈছে দ্য টোটেল নাম্বাৰ অফ ডালিয়াছ ইন গাৰ্ডেন এ এণ্ড বি এই ডালিয়াৰ যিটো আছে এইটো ডালিয়া ইয়াতেও আছে ডালিয়া এই ডালিয়াৰ যিটো নাম্বাৰ সেইটো এ এণ্ড বি দুইটাতে কিমান হয় 384 বুলি কৈছে চ' অভিয়াছলি যদি গাৰ্ডেন এ এইখন গাৰ্ডেন এ ইয়াতে যদি 140টা পাৰ্টৰ ফ্লাৱাৰ থাকে টোটেল পাৰ্টটো 140 হয় আৰু এই গাৰ্ডেন বিত যদি 100 পাৰ্ট হয় তো ইয়াৰে ভিতৰত এই 40 পাৰ্টৰ 10%টো উলিয়াই লওক আমি ডালিয়াৰ পাৰ্টটো পাম নেক্সট এই যিটো 10% দিয়া আছে ডালিয়া এইটো কিহৰ ভিতৰত ওলাম মই 100টা যদি থাকে এই 100ৰ ভিতৰত উলিয়াই ল'ম এই বস্তুখিনি আমি কৰিলোঁ আগতে চ' 140 আছে চ' 140 10% অফ 140 যদি উলিয়াবলৈ চাওঁ চ' অভিয়াছলি মই এইটো কিমান পাম 10% মানে 10/100 বা 1/10 বুলি লিখিব পাৰে আপোনালোকে এইটো 1/10 বুলি 10% মানে 1/10 চ' 1/10 ইনটু 140 ঠিক আছে 1/10 ইনটু 140 চ' এইটো 1/10 ইনটু 100 চ' এইফালে 0 কেঞ্চেল কৰিব চ' অভিয়াছলি মই 14:10 পাম ঠিক আছে এইটো মানে 14 পাৰ্ট এইটো আমাৰ 10 পাৰ্ট চ' 14 পাৰ্ট 10 পাৰ্ট এইটো হ'ল ডালিয়াৰ যিটো পাৰ্ট এ আৰু বিৰ পৰা সেইটো আমি পাইছোঁ চ' এইকেইটা এতিয়া কি কৈছে ইয়াতে কুৱেশ্যনত আকৌ কৈছে এ বি টুগেডাৰ ইজ 384 নাম্বাৰটো দি দিছে আকৌ 384 বুলি কিন্তু পাৰ্ট ৱাইজ মই কিমান পালোঁ গাৰ্ডেন এৰ পৰা ডালিয়াৰ যিটো পাৰ্ট হয় সেইটো অভিয়াছলি 10% পাইছিলোঁ এই চাৰ্টৰ পৰা মই যদি 140 বুলি ধৰোঁ গাৰ্ডেন এৰ যিটো টোটেল পাৰ্ট ফ্লাৱাৰৰ তো এইটো 140 হ'ব তাৰমানে অভিয়াছলি মই কি উলিয়াব লাগিব 10% অফ 140 উলিয়ালে মই ডালিয়াৰ ছিংগল পাৰ্টটো পাই যাম এই ডালিয়াটোৰ 14 পাৰ্ট চ' টোটেল এ বি টুগেডাৰ মিলি পেলাই কিমান হৈ যাব 14 আৰু 10 অভিয়াছলি 14 প্লাছ 10 14 প্লাছ 10 এইটো কিমান হৈ যাব 24 পাৰ্ট হৈ যাব 24 পাৰ্ট তাৰমানে এই 24 পাৰ্টৰ ভেলুটোৱে কুৱেশ্যনত 384 বুলি কৈছে ঠিক আছে এই 24 পাৰ্ট যিটো পাইছোঁ ইয়াৰ মানটোৱে কুৱেশ্যনত 384 কৈছে চ' সেইটো বস্তু বুজি পাইছোঁ আমি এতিয়া চ' অভিয়াছলি কিন্তু আমাৰ কুৱেশ্যনত আকৌ কি উলিয়াব দিছে সেইটো আমি চাওঁ দেন ফাইণ্ড দি টোটেল নাম্বাৰ অফ মেৰি গ'ল্ডছ ইন বথ দি গাৰ্ডেন এ এণ্ড বি টুগেডাৰ কিন্তু আমাক উলিয়াব দিছে এই যিটো মেৰি গ'ল্ড আছে এই মেৰি গ'ল্ডটোহে উলিয়াব দিছে দিছ ইজ দ্য মেৰি গ'ল্ড এণ্ড দিছ ইজ দ্য মেৰি গ'ল্ড হিয়াৰ চ' এই মেৰি গ'ল্ডৰ নাম্বাৰটো আমাক উলিয়াবলৈ দিছে চ' অভিয়াছলি চাওক ইয়াতে এতিয়া 24 পাৰ্টৰ মানটো ইমান চ' অভিয়াছলি মই যদি এতিয়া মেৰি গ'ল্ডৰ নাম্বাৰটো উলিয়াবলৈ চাওঁ চ' মেৰি গ'ল্ড কিমান আছে ইয়াতে চাওক 30% আছে আৰু ইয়াতে মেৰি গ'ল্ড কিমান আছে চাওক 20% আছে তাৰমানে যদি মেৰি গ'ল্ডটো 30% আছে মই এই 140 30%টো উলিয়াম আৰু 100ৰ কিমান উলিয়াম 20% চ' 30% অফ 140 মেৰি গ'ল্ডৰ ক্ষেত্ৰত মেৰি গ'ল্ড ফ্লাৱাৰ যিটো আছে এইটো কিমান হৈ আছে 30% মানে 3/10 ডাইৰেক্ট লিখোঁ মই এই 30% মানে 3/10 চ' 3/10 গাৰ্ডেন এত যাওক 140 হৈ আছে 3/10 অফ 140 0 কেঞ্চেল অভিয়াছলি 13 4 42 পাৰ্টটা মেৰি গ'ল্ড থাকিব এইটো গাৰ্ডেন এৰ ক্ষেত্ৰত হৈছে ঠিক তেনেকৈ গাৰ্ডেন বিৰ পৰা যদি মই মেৰি গ'ল্ডটো চাওঁ গাৰ্ডেন বিলৈ যাওঁ ইয়াতে যিটো মেৰি গ'ল্ডটো আছে সেইটো কিমান হৈ আছে চাওক 100টা হৈ আছে টোটেল চ' অভিয়াছলি মেৰি গ'ল্ডৰ পাৰ্চেণ্টেজটো ইয়াতে 20% দিছে আৰু আমি জানো 20% মানে ডাইৰেক্টলি মই কিমান লিখিম 1/5 চ' 1/5 ইনটু 100 চ' 1/5 ইনটু 100 যেতিয়া লিখিম এইটো কিমান হৈ যাব আমাৰ 20 পাৰ্ট ঠিক আছে 20 পাৰ্ট হৈ যাব চ' অভিয়াছলি আমি কি পালোঁ ইয়াতে 62 পাৰ্ট পাইছোঁ অ'কে 42 আৰু এইফালে যদি মই কেঞ্চেলেশ্যন কৰোঁ 5ৰে কেঞ্চেলেশ্যন কৰোঁ 20 হৈ আছে চ' এইটো মই 42 আৰু 20 62 পাৰ্ট পাইছোঁ তাৰমানে মই কি উলিয়াব লাগিব এই 62 পাৰ্টৰ ভেলুটো উলিয়াব লাগিব আমাক মেৰি গ'ল্ড টুগেডাৰ উলিয়াব দিছে ন ফাইণ্ড দি টোটেল নাম্বাৰ অফ মেৰি গ'ল্ড টুগেডাৰ অ'কে নহ'লে আপোনালোকে এটা কাম কৰিব পাৰে
ঠিক আছে, এইটো আপোনালোকে 62 পাৰ্টৰ ভেলুটো উলিয়াই লওক 42 প্লাছ 20 42 প্লাছ 20 এইটো হৈ গ'ল 62 পাৰ্ট। চ' এই 62 পাৰ্টৰ ভেলুটো আপোনালোকে উলিয়াব। তাৰমানে মই কি কৰিম, এই 24 পাৰ্ট যিটো আছে আমাৰ 24 পাৰ্ট আছে, এই 24 পাৰ্টৰ ভেলুটো আমাক কিমান বুলি কৈছে 384 বুলি কৈছে। চ' অবভিয়াছলি 1 পাৰ্টৰ যিটো ভেলু হ'ব আমাৰ কিমান হৈ যাব 384/24। অ'কে, দেন আমি কি উলিয়াব লাগিব 62 পাৰ্টৰ মানটো উলিয়াব লাগে। চ' 384/24 ইনটু 62 এইটো কৰক। চ' এতিয়া যদি মই কেলকুলেশ্যন কৰিবলৈ চাওঁ আপোনালোকে নিশ্চয় গম পাব এইটো 384 হৈ আছে। চ' 384ক মই কিহেৰে ডিভাইড কৰিম 24। চ' 24 1 টাইমছ 24। চ' অবভিয়াছলি ইয়াতে 414 144 এইটো 16 হৈ যাব। তাৰমানে মই যদি এইটো কেনচেলেশ্যন কৰোঁ অবভিয়াছলি 24 ইনটু 16 উইল বি 384 এইটো। চ' এতিয়া আমি যদি এইকেইটা মাল্টিপ্লাই কৰোঁ 16 ইনটু 62 এই বস্তুটো আপোনালোকে কৰক। চ' 16 ইনটু 62 অবভিয়াছলি 10ৰ লগত যদি কৰোঁ এইটো 620 হ'ব আৰু 6 এটা থাকিলে 62 ইনটু 6 6 to 12 6 6 36 37 ঠিক আছে 37 পাইছোঁ 6 to 12 37 মানে 372। চ' এই দুটা বস্তু আমি এতিয়া প্লাছ কৰিব লাগিব। চ' এই দুটা যদি বস্তু মই প্লাছ কৰোঁ চব কিমান পাই আছোঁ এইটো হ'ল 620 আৰু এইটো 372। বুজি পাইছে কেনেকৈ কৰিছোঁ 62 পাৰ্টটো হৈ গ'ল আমাৰ মেৰিগ'লৰ, এইটো যিটো পাৰ্ট হৈছে এইটো মেৰিগ'লৰ পাৰ্ট। চ' আমাক কুৱেশ্যন এই মেৰিগ'ল্ড ফ্লাৱাৰটোৰ নাম্বাৰ উলিয়াব দিছে। চ' অবভিয়াছলি 620 আৰু 372 এই দুটা যদি মই প্লাছ কৰোঁ ইয়াৰ পৰা মই কিমান পাম এইটো 900 হ'ল, এইফালে 972 20 তাৰমানে 992। চ' 992টা মেৰিগ'ল্ড ফ্ৰম both the gardens। অ'কে, চ' এই দুটা মেৰিগ'ল্ড। চ' দিছ শুড বি ইয়ৰ আনচাৰ 992টোৱে আপোনালোকৰ আনচাৰ হ'ব লাগে। এই যিটো 24 পাৰ্ট পাইছোঁ আমি কিহৰ পাইছোঁ এইটো যিটো হেৰি দিয়া আছিলে 14 পাৰ্ট এইটো ডালিয়াৰ পাৰ্টটো পাইছোঁ। চ' কিহৰ লগত কম্পেয়াৰ কৰি কাৰ পৰা কেনেকৈ উলিয়াইছোঁ সেইটো আপোনালোকে নিশ্চয় গম পাইছে। চ' এইটো ডালিয়া ফ্লাৱাৰ আছিল আৰু এইটো মেৰিগ'ল্ড ফ্লাৱাৰ আছিল। চ' আমি ৰেচিঅ'টো কি কৰিছোঁ পাৰ্ট ৱাইজ ভাঙিছোঁ, পাৰ্ট ৱাইজ ভাঙি পেলাই আমি কুৱেশ্যনত যিটো ভেলু দি আছিল 384 সেইটোৰ লগত আমি কম্পেয়াৰ কৰি পেলাই বস্তুটো উলিয়াইছোঁ। চ' অবভিয়াছলি ইয়াতে যিটো আনচাৰ হ'ব 992 পাইছোঁ। অবভিয়াছলি অপশ্যন নম্বৰ এ দিছ উইল বি ইয়ৰ কাৰেক্ট আনচাৰ। অ'কে, চ' ইয়াতে কিমান পাইছিলোঁ আনচাৰটো 25%। এইটো অপশ্যন নম্বৰ বি 25% ৱাজ দি কাৰেক্ট আনচাৰ। চ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। আপোনালোকে গম পাইছে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে এক্সামত, আপোনালোকে নিশ্চয় গম পাইছে। চ' দুখন গ্ৰাফ কম্পেয়াৰ কৰিব দিব, তাৰ ভিতৰত আমাৰ 5টা বা 6টা কুৱেশ্যন বা 4টা 5টা 6টা ভিতৰতে কুৱেশ্যন থাকে। চ' এইটোৱে হয় ডাটা ইণ্টাৰপ্ৰিটেশ্যন। আমি কেনেকৈ এপ্ৰ'চটো ঠিক কৰোঁ নিজৰ সেইটোৰ ওপৰতে ডিপেণ্ড কৰিব কিমানখিনি টাইম আমি ডাটা ইণ্টাৰপ্ৰিটেশ্যনত দিব পাৰিছোঁ আৰু কিমান কম টাইমত আমি ছল্ভ কৰিব পাৰিছোঁ। ইট ডিপেণ্ডছ ট'টেলি আপন দ্য এপ্ৰ'চ উই ইউজ টু ছল্ভ দিছ টাইপ অফ কুৱেশ্যনছ। অ'কে, চ' নেক্সট এতিয়া এই কুৱেশ্যনটো এবাৰ পঢ়িব। কুৱেশ্যনবিলাক অলপ কনফিউজিং কুৱেশ্যন থাকে ডাটা ইণ্টাৰপ্ৰিটেশ্যনত, কিন্তু যিটো লেংগুৱেজ হয় সেই লেংগুৱেজটো আমি কিমান কেনেকৈ ইণ্টাৰপ্ৰেট কৰিছোঁ বা কিমান স্পীডত পঢ়িছোঁ তাৰ ওপৰত আমাৰ একুৰেচিটো ডিপেণ্ড কৰিব। চ' ইয়াতে চাওক ইয়াতে কি লিখিছে, ইফ দ্য টোটেল ৰ'জ ইন গাৰ্ডেন এ ইজ 40% অফ দি টোটেল ৰ'জ ইন গাৰ্ডেন বি। এতিয়া এটা কথা কৈছে ৰ'জৰ কথা কৈছে ইয়াতে, কিন্তু ৰ'জৰ যিটো গাৰ্ডেন এত যিটো ৰ'জৰ পাৰ্চেণ্টেজ সেইটো 15% পাইছোঁ আৰু ইয়াতে গাৰ্ডেন বিত যিটো ৰ'জৰ পাৰ্চেণ্টেজ সেইটো আমি 30% পাইছোঁ। কিন্তু ৰ'জৰ যিটো নাম্বাৰ না সেইটো গাৰ্ডেন এত মেনশ্যন কৰিছে নহ'লে না গাৰ্ডেন বিত মেনশ্যন কৰিছে। জাষ্ট আমাক ডাটা এটা দিছে যে ৰ'জৰ যিটো নাম্বাৰ হ'ব গাৰ্ডেন এ আৰু বি, এটো কি হ'ব 40% হ'ব টোটেল অফ বি। তাৰমানে এই ৰ'জৰ যিটো মই এজামশ্যন সেইটো যদি এনেকৈ ধৰোঁ to rose from garden A and B, A is to B, ঠিক আছে। তাৰমানে এটো হয় A is 40% of B বুলি কৈছে, তাৰমানে বিটো যদি 100 হয় অবভিয়াছলি এটো কিমান হ'ব 100ৰ 40% 40 হ'ব। চ' ইয়াৰ যদি মই কেনচেলেশ্যন কৰোঁ আৰু ৰেচিঅ' উলিয়াওঁ অবভিয়াছলি এইটো মই কিমান পাম 40 আৰু 4 আৰু 10 তাৰমানে 2ৰে কেনচেল কৰি দিওঁ, তাৰমানে 2:5 পাম। তাৰমানে ৰ'জৰ যিটো ৰেচিঅ' হ'ব গাৰ্ডেন এ আৰু বি টোটেল ৰ'জ, ঠিক আছে টোটেল ৰ'জ বুলি কৈছে দেই। চ' এইটো টোটেলটোৰ কথা কৈছে। চ' টোটেল ৰ'জৰ যিটো ৰেচিঅ' আহিব সেইটো 2:5 আহিব। চ' এতিয়া আকৌ কি উলিয়াব দিছে চাওক, দেন ফাইণ্ড দি টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন বি ইজ হোৱাট পাৰ্চেণ্ট মোৰ দেন দি টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন এ। তো আমি কিন্তু টোটেল ফ্লাৱাৰ না গাৰ্ডেন এৰ জানো না গাৰ্ডেন বিৰ জানো।
তো নাজানো যিহেতু হেতু আপোনালোকে এটা কাম কৰক then find the total flower is what percent is this okay so আমি যদি এটো x বুলি ধৰো ধৰি লওক ইয়াতে আমাৰ গাৰ্ডেন বিট টোটেল ফ্লাৱাৰ x যেহেতু আমি নাজানো যে আমি জিটি ডাটা ইউজ কৰিব নোৱাৰো আমি x বুলিয়ে কনসিডাৰ কৰিছো so obviously ইয়াতে টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্স তো আপোনালোকে x বুলি কনসিডাৰ কৰক ঠিক আছে আৰু যেটো টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্স ইন গাৰ্ডেন বি হেতু আপোনালোকে y বুলি কনসিডাৰ কৰক এতিয়া এটা কথা মন কৰিব এই যেটো টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন এটো টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন এ বুলি ধৰক এটা মই টোটেলটো লিখি দিছো ওকে টোটেল বুলি লিখি দিছো এটো x বুলি ধৰক আৰু এটো টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন বি এটো a এৰ ক্ষেত্ৰত আৰু টোটেল ফ্লাৱাৰ এটো b এৰ ক্ষেত্ৰত এটো b এৰ ক্ষেত্ৰত y বুলি ধৰক এতিয়া আপোনালোকে এটা কথা মন কৰিব এই যেটো 15% হৈ আছে এই 15% টো গাৰ্ডেনত কিহৰ ওলাব এই x ৰ 15% ওলাব তেতিয়া আমি নাম্বাৰটো পাব ৰজৰ আৰু গাৰ্ডেন বি ক্ষেত্ৰত কি হ'ব এই y ৰ যদি 30% ওলাও তেতিয়া আমি ৰজৰ নাম্বাৰটো উলিয়াব পাৰিম গাৰ্ডেন বি ক্ষেত্ৰত যদি টোটেল ফ্লাৱাৰ y হৈ থাকে এইখিনি বস্তু আপোনালোকে বেসিক প্ৰিলিমিনাৰী কনসেপ্ট অফ পাৰ্সেন্টেজ গম পাই নিশ্চয় তো এতিয়া এটা কাম কৰিম তাৰমানে এই বস্তুটোৱে এই 15% অফ x 15% অফ x গাৰ্ডেন এৰ কাৰণে গাৰ্ডেন এ আৰু এই গাৰ্ডেন বিৰ কাৰণে কি হ'ব 30% অফ y হ'ব 30% অফ y যেহেতু এইখিনি গাৰ্ডেন বিৰ কাৰণে 30% অফ y সো এই বস্তুটোৱে এই ৰেশিওটো কাৰ লগত ইকুৱেল বুলি কৈছে এটো বস্তু কম্পেয়াৰ কৰিছে 2:5 ৰ লগত 2:5 ৰ লগত তাৰমানে এটো মই 2/5 বুলি লিখিব পাৰো সো এটো এটা ইকুৱেশন বনি আছে আমাৰ এটো এটা ইকুৱেশন বনি আছে সো এই ইকুৱেশনটো আমি এতিয়া সলভ কৰিব লাগে ওকে এটো বস্তুৱে আমাক কোৱেশনত কৈছে এই যে 2/5 যে আমি লিখিলো তাৰমানে গাৰ্ডেন প্ৰথমতেটো এটো টোটেল ফ্লাৱাৰ কম্পেয়াৰ কৰিলে ফাৰ্স্ট কথা এটো টোটেল ফ্লাৱাৰ গাৰ্ডেন এ আৰু গাৰ্ডেন বি কম্পেয়াৰ কৰিছে কিন্তু কম্পেয়াৰ কৰোতে আমি ৰেশিও ওয়াইজ যদি কম্পেয়াৰ কৰো 40% বেছি বুলি কৈছে obviously 40% মানে 2/5 40% অফ বুলি কৈছে বেছি বুলি কোৱা নাই 40% অফ গাৰ্ডেন বি বুলি কৈছে সো obviously 40% মানে 2/5 তাৰমানে b যদি 5 হয় obviously a যদি 40% হ'ব লাগে a ভ্যালুটো 2 হ'ব লাগিব সো হেখিনি বস্তু আমি জানো সো এতিয়া এই যেটো ৰেশিও দিছে 2:5 এটো বস্তুৱে আমাক কিহৰ লগত কম্পেয়াৰ কৰিছে আমি নাজানো এই ৰজৰ যেটো নাম্বাৰ হয় গাৰ্ডেন 8 হেতু আমি গম নাপাও সেই কাৰণে আমি টোটেল নাম্বাৰ অফ ফ্লাৱাৰ্স ইন গাৰ্ডেন এ টু x বুলি কনসিডাৰ কৰিছো আৰু যেটো ৰজৰ পাৰ্সেন্টেজ গাৰ্ডেন বিট হেতু 30% দিয়া আছে টোটেলটো আমি y বুলি ধৰিছো তাৰমানে ৰজৰ যদি নাম্বাৰ উলিয়াবলৈ যাও তেতিয়া হেতু 30% অফ y উলাব লাগিব এই যেটো উলিয়াম এটো কোনটো ৰেশিওত থাকিব 2:5 ত থাকিব টোটেলটো ইয়াৰ পৰাই পাম আৰু ৰেশিওটো আমাৰ কিমান পাম 2/5 সো এই বস্তুটো আমি যদি সলভ কৰো আমি a আৰু b যেটো ইয়াতে কৈছে টোটেল ফ্লাৱাৰ্স x আৰু y টো যদি আমি উলিয়াব পাৰো ইয়াৰ পৰাই আমি উলিয়াব পাৰিম x আৰু y মানটো উলিয়াব লাগে সো x টো কি হয় টোটেল ফ্লাৱাৰ ইন a y টো কি হয় টোটেল ফ্লাৱাৰ ইন b কোৱেশনত হৈছে টোটেল ফ্লাৱাৰ ইন b ইজ হোৱাট পাৰ্সেন্ট মোৰ দেন টোটেল ফ্লাৱাৰ ইন a কিমান বেছি হয় সো এইখিনি এই বস্তুটো আপোনালোকে সলভ কৰক সো 15% অফ x পাৰ্সেন্টেজৰ পৰা পাৰ্সেন্টেজ কেনসেল কৰি দিও 15/30 মানে obviously মই এটো 1/2 লিখিব পাৰো আৰু এটো x/y লিখিব পাৰো which will be equal to 2/5 এটো হ'ব সো এতিয়া ক্ৰস মাল্টিপ্লাই যদি কৰো এই বস্তুটোকে এইখিনি বস্তুৱে যদি মই ক্ৰস মাল্টিপ্লাই কৰো কিমান হৈ যাব obviously ইয়াৰ পৰা মই কি লিখিব পাৰো x/y will be equal to 4/5 এটো লিখিব পাৰো x/y equal to 4/5 তাৰমানে x is to y equals to কি x/y equals to 4/5 মানে কি x/y equals to 4/5 তাৰমানে x is to y যেটো হ'ব হেতু আমাৰ 4:5 হ'ব ঠিক আছে সো এটো x টো কিহত আছিল টোটেল ফ্লাৱাৰ্স ইন গাৰ্ডেন a ঠিক আছে টোটেল ফ্লাৱাৰ্স ইন গাৰ্ডেন a আৰু y টো কি আছিল টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন b আছিল ঠিক আছে সো এতিয়া আমাক কোৱেশনত দিছে b2 এই যেটো টোটেল ফ্লাৱাৰ ইন গাৰ্ডেন b ইজ হোৱাট পাৰ্সেন্ট মোৰ বুলি সুধিছে সো হোৱাট পাৰ্সেন্ট মোৰ বুলি সুধিছে এটো সক 4 to 5 তকে 1 টাইমস b 1 টাইমস বেছি হৈ আছে তাৰমানে পাৰ্সেন্টেজ মোৰ উলিয়াব লাগে সো obviously a যেটো বেছি হৈ আছে 1 বেছি হৈ আছে আৰু কাটকে কম্পেয়াৰ কৰিব দিছে obviously a লগত কম্পেয়াৰ দিছে সো 1/4 যাৰ লগত কম্পেয়াৰ কৰিব দিছে হে ভ্যালুটো সদায় তলত আহে আপোনালোকে গম পায় a 4 ৰ লগত কম্পেয়াৰ কৰিব দিছে সো obviously 1/4 into 100 so 1/4 into 100 nothing but 25% so এটোৱে হ'ব আমাৰ 25% বেছি হ'ব গাৰ্ডেন 8 কে
তাৰমানে যিটো ৰেচিঅ' হ'ব সেইটো 4:5 আছে ইয়াৰ পৰা এইখিনি নকৰি আমি ইয়াৰ পৰা উলিয়াব পাৰোঁ যদি এইটো 4/5 হয় কিমান পাৰ্চেণ্টেজ বেছি যিহেতু আমি নাজানো তো অবভিয়াছলি এইটো কিবা 25% যদি বেছি হ'ব লাগে x:y যদি চাওঁ আমি x:y যদি চাওঁ yটো তাৰমানে কিমান হ'ব লাগিব 125 আৰু yটো কিহৰ টোটেল ফ্লাৱাৰ আছিল গাৰ্ডেন বিৰ আছিলে ঠিক আছে আৰু যিটো আমাৰ x আছিলে সেইটো কিহৰ ফ্লাৱাৰ আছিল গাৰ্ডেন এ যিটো টোটেল ফ্লাৱাৰ আছিল xটো সেইটো আছিল সো অবভিয়াছলি এটো বিটো যদি 125 হয় 25% যদি বেছি তাৰমানে xটো আমাৰ 100 হ'ব লাগিব এতিয়া এখিনিও যদি আমি ক্যান্সেলেশন কৰো তেতিয়া আমি কি পাম 4:5 এ পাম এই 4:5 টোৱে এটো 4:5 হেতুৱে কনসেপ্ট হয় ওকে আই হোপ বস্তুখিনি আপোনালোকে বুজি পাইছে সো এতিয়া নেক্সট কোৱেশ্চনটোলৈ আগবাঢ়িম সো নিজেও ট্ৰাই কৰিব এইখিনি গোটেইখিনি পিডিএফ আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে আপোনালোকে যদি বিচাৰিছে গোটেইখিনি আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত এক্সেছ কৰিব পাৰিব বা চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিব লাইক কৰিব যদি ক্লাছটো কৰি ভাল পাইছে তেতিয়াও আপোনালোকে আমাৰ যিটো লিংক আছে টেলিগ্ৰাম চেনেলৰ হেই লিংকটো আপোনালোকে এক্সেছ কৰিব পাৰিব সো এতিয়া চাওক এটো নেক্সট কোৱেশ্চন দুটা চাৰ্টৰে সো এতিয়া কি হৈছে ইয়াতে ইফ দা ৰেশিও বিটুইন দা টোটেল নাম্বাৰ অফ ফ্লাৱাৰ ইয়াতে কি কৈ আছে ডাইৰেক্টলি আমাক ৰেশিও দি আছে if the ratio between total number of flower in garden A and garden B is 3:4 ঠিক আছে ratio between total number of flower in garden A and garden B is 3:4 বুলি কৈছে then what is the percentage of total sunflower in garden A and B together ঠিক আছে এটো অলপমান ক্রিটিক্যাল হয় কোৱেশ্চনটো কিন্তু কোৱেশ্চনটো কৰিব পাৰি ratio of total flower in garden A and B তাৰমানে ইয়াতে এখন গাৰ্ডেন A হয় আৰু এখন গাৰ্ডেন B হয় ইয়াতে কি আমাক দিছে ৰেশিওটো দিছে 3:4 বুলি কৈছে টোটেলৰ ৰেশিও 3:4 বুলি কৈছে সো অবভিয়াছলি ইয়াতে কি হ'ব 3:4 যেতিয়া কৈছে আমি লিখি লম টোটেল ফ্লাৱাৰ্স A:B কম্পেয়াৰ কৰিছে A:B কিমান বুলি কৈছে 3:4 বুলি কৈছে 3:4 বুলি কৈছে ঠিক আছে সো এতিয়া আকৌ কি উলিয়াব দিছে আমাক হেতু চাম 3:4 টোটেল ফ্লাৱাৰটো দেই টোটেল ফ্লাৱাৰটো কম্পেয়াৰ কৰিছে total flower 3:4 so and what is the percentage of total sunflower in garden A and garden B okay percentage of total flower sunflower বস্তুটো উলিয়াব দিছে so sunflower garden এ 20% আছে আৰু garden B কিমান আছে 15% আছে so এতিয়া আপোনালোকে এটা কথা মন কৰিব এটো যেটো 3:4 কৈছে এটো ৰেশিওটোহে কৈছে total flower in garden A and garden B তাৰ মানে 3:4 ৰ জায়গাত মই যদি 30 লিখো 40 লিখো তেতিয়াও মোৰ ভুল নহয় বিকজ আমাক কি দিছে ৰেশিওটোহে দিছে মই 300 400 লিখিলেও ভুল নহয় তাৰ মানে 3000 4000 লিখিলেও ইয়াতে ভুল নহয় 3:4 যেটো আছে এটো মই 300:400 ও লিখিব পাৰো মোৰ এটো এজাম্পশন হে ৰেশিওটো বা এটো মই 3000:4000 ও লিখিব পাৰো 3000:4000 ও লিখিব পাৰো যেটো এটো এজাম্পশন সো আপোনালোকক কিন্তু এটা বস্তু আৰু উলিয়াব দিছে যে আমাক খুদিছে যে what is the percentage of sunflower in garden A and B together A and B together percentage to খুদিছে তাৰ মানে এতে সানফ্লাৱাৰ এটো 20% হয় পাই চাৰ্ট খনৰ মতে দি এতিয়া গাৰ্ডেন A যেটো টোটেল ফ্লাৱাৰ আছে হেতু কিমান হ'ব পাৰে 30 হ'ব পাৰে 300 হ'ব পাৰে 3000 হ'ব পাৰে কাৰণ ৰেশিওটো 3:4 দিয়া আছে এই যেটো ৰেশিও দিছে A আৰু B ৰ টোটেল ফ্লাৱাৰ এটো 3:4 দিয়া আছে তো তাতকে ভাল আমি এটা কাম কৰো যেটো আমাক পাৰ্সেন্টেজ দিছে তাৰ মানে ইয়াৰে যদি মই ইয়াতে যেটো সানফ্লাৱাৰ আছে 20% মই এই 22 যদি 30 লগত এই 3 লগত মাল্টিপ্লাই কৰো তাৰমানে 3 * 20 তেতিয়াও মই কিমান পাম 60 পাৰ্ট পাম বা এটো আপোনালোকে মই একবাৰ দেখাই দিছো আৰু তাৰ পিছতো মই কনসেপ্টটো বুজাই দিম এতিয়া এটো আছে 4 পাৰ্ট তাৰমানে ইয়াতে গাৰ্ডেন বি দেখক গাৰ্ডেন বিত যেটো সানফ্লাৱাৰ পাৰ্সেন্টেজ আছে এটো কিমান দিছে 15% দিছে তাৰমানে এই 15% টো মই যদি 4 লগত আকৌ মাল্টিপ্লাই কৰো 4 * 15 obviously মই কিমান পাম 60 পাৰ্ট পাম তো obviously 60 part plus 60 part এই যেটা হ'ব কিমান মিলাই পেলাই গাৰ্ডেন A আৰু B টোটেল টু সানফ্লাৱাৰ যেটো পাৰ্ট হ'ব হেতু obviously আমাৰ 120 পাৰ্ট হৈ যাব 120 পাৰ্ট হৈ যাব মই এই পাৰ্সেন্টেজ যেটো এই 20% যেটো এটো ডাইৰেক্টলি মাল্টিপ্লাই কৰিছো 3 লগত ঠিক আছে ইয়াতে মই পাৰ্সেন্টেজ সাইনটো দিয়া নাই আৰু যেটো 15 হয় এই যেটো 15 হয় এটো মই ডাইৰেক্টলি মাল্টিপ্লাই কৰিছো 4 লগত এটো মই কিয় কৰিছো তাৰ মানে এইটো যদি মই 300 ও ধৰো এই বস্তুটো যদি মই 300 ধৰিলো হয় টোটেলটো ইয়াৰে যদি মই 20% উলিয়াও সো obviously 20/100 00 ক্যান্সেল তেতিয়াও মই কিমান পাও 60 এ পাও এই বস্তু যদি 4 টো যদি মই 400 ও ধৰিলো হয় ইয়াৰে যদি মই 15% উলিয়ালো হয় 15% মানে 15/100 তেতিয়া দুটা 0 ক্যান্সেল তেতিয়াও মই 60 পাৰ্ট পাও তাৰ মানে এনেকে কৰি থাকাতকে
So directly যেটো percentage দিছে হেতু মই ৰেশিওৰ লগত মাল্টিপ্লাই কৰিলে ডাইৰেক্টলি মই পাৰ্টটো পাই যাম সো দ্যাট ইজ ওয়াই মই হেতু বস্তু ইজি কৰিবলৈ ডাইৰেক্টলি মাল্টিপ্লাই কৰিছো সো হেতু আমাক টাইম বচাই দিব সো অবভিয়াসলি এতিয়া আমি কিমান পালো 60 পাৰ্ট প্লাস 60 পাৰ্ট 120 পাৰ্টৰ কি হৈ যাব এই 120 পাৰ্টটো আমাৰ টোটাল নাম্বাৰ অফ এই 120 পাৰ্ট যেটো পাইছো এটো আমাৰ হৈ যাব সানফ্লাৱাৰৰ পাৰ্টটো এই 120 পাৰ্টটো হল সানফ্লাৱাৰৰ পাৰ্ট okay so etia ama ki hudise 120 part so what is the percentage of total sunflower in garden A and B together acha A and B together boli koise so obviously etu apnaluke 120 paise apnaluke yat 300 400 to jodi dhorile hoy tetio to apnalukar answer to eko difference no hol hoy 60% yar pra apnaluke 60 part e pale hoy so obviously yar pra sunflower e duta garden or pra percentage wise moi kiman palu A plus B মিলাই পেলাই সানফ্লাৱাৰ যেটো পাৰ্ট হয় A plus B সানফ্লাৱাৰৰ যেটো পাৰ্ট হয় মই কিমান পাইছো টোটাল মিলাই পেলাই এটো মই 120 পালো হয়নে 120 পাৰ্ট পালো তাৰ মানে এই 120 পাৰ্টটোৱে টোটালৰ কিমান পাৰ্সেন্টেজ টোটাল ফ্লাৱাৰ কিমান আছে 300 400 obviously 700 তাৰ মানে 120 আউট অফ 700 টু কিমান হয় 120 আউট অফ 700 ইনটু 100% কিমান পাৰ্সেন্টেজ হয় এটো উলিয়াব লাগে সো এখিনি ক্যালকুলেট কৰিলে মই percentage to পাই যাম A আৰু B together so এখিনি যদি মই ক্যালকুলেট কৰো সব 120 by 700 into 100 a দুটা 0 cancel কৰক 120 by 7 so obviously 120 by 7 যদি মই ডিভাইড কৰো সব 717 এফালে হৈ যাব আপোনাৰ 50 আকৌ 7749 49 এটো 1 আহিল তাৰমানে obviously এটো 17.17 এতে যদি পইণ্ট দিলো এটো 0 71 আকৌ 7 আকৌ 17.14 বা এনেকুৱা যদি 17.14 এটো নলকে 17.14% ঠিক আছে 17.14% এটোৱে হ'ব টোটাল পার্সেন্টেজ অফ sunflower percentage in both the garden sunflower percentage in both A and B garden okay so option sauk option check koribo 17.14 to nai kintu 1717 e ase option tamane etu actually 1717 e hobo tamane etu jodi reciprocal kore yak jodi 120 jodi moi 7 e divide koru ei bostu sauk 120 jodi moi 7 e divide koru moi jitu heri pam 120 by 7 71 efale 7 hoi jabo efale 50 ako 7749 তাৰমানে 1 ৰিমাইন্ডাৰ তো 17 1 by 7% এই বস্তুটোকে মই 17 1 by 7% বুলি লিখিব পাইছো সো আই হেভ কোৱেশ্চনটো বুজি পাইছে সো কোৱেশ্চনটো কি আছিল এটো এজাম্পশনৰে কোৱেশ্চন আছিল আমি যিখিনি এজাম কৰিছো 3:4 এজাম কৰক বা 3000 4000 ও এজাম কৰক যিখিনি এজিউম কৰে ইয়াত 3000 4000 এজিউম কৰিলে আপোনালোকে কিমান পাব 17 1 by 7 আপোনালোকে এটো লৈ পেলাই এবাৰ কৰি চাব আপোনালোকে এই ভ্যালুটো লৈ পেলাই এবাৰ কৰি চাব তেতিয়া আপোনালোকে যেটো আনসাৰ পাব হেতু একই পাব okay so next question le agbahim etia next etu eta important question same eta graphor pray at least 5 ta 6 ta question apnaluke exam ot dekhibole pabo so etu question sok apnaluke yate ki hoise total flowers in garden B is 80% more than total flower in garden A jitu koise hetu ami likhilo 80% more boli koise A aru B comparison so A is to B B is 80% more তাৰমানে A যদি 100 হয় B কিমান হৈ যাব obviously এটো 180 হৈ যাব ক্যান্সেল কৰক আৰু এটো 10:18 হৈ আছে ৰেশিওটো আৰু যদি ভাঙো আৰু যদি ক্যান্সেল কৰো obviously এটো 5:9 পাম ওকে সো 5:9 এটো মই পাইছো A:B ৰেশিও ওকে এতিয়া কি কৈছে সক এতিয়া আকৌ কৈছে যে এন টোটাল লিলি ইন বোথ গার্ডেন ইজ 840 ওকে লিলিৰ কথা কৈছে তো লিলি total lily in both the garden is 840 so yate ase lily 25% yate ase 25% and total lily in both the garden is 840 then find the difference between marigold in garden A and marigold in garden B okay 5 aru 9 so obviously yar pra jodi moi lily part to directly agor to janeke moi multiply korisu ei ratio to logot yatu kori diu lily 25% 5 or logot a 5 or logot moi 25 to multiply kori 25 to aru a 9 or logot moi ki multiply korim A025 আছে ডাইরেক্টলি মই মাল্টিপ্লাই করি ওকে 5 into 125 obviously এটো 125 হ'ব আৰু এটো কিমান হৈ যাব 9 into 25 obviously এটো 225 হৈ যাব
চ' এইটো পাইছোঁ লিলিৰ পাৰ্ট, গাৰ্ডেন এ 125 পাৰ্ট, গাৰ্ডেন বি 225 পাৰ্ট। এই দুটা আপোনালোকে প্লাছ কৰি দিয়ক। এই দুটা যদি প্লাছ কৰি দিওঁ মই কিমান পাম? 125 প্লাছ 225. So 125 plus 225 is nothing but directly I can write it as 350 part. তাৰমানে লিলি টু টোটেল পাৰ্টত কিমান থাকিব? 350 পাৰ্ট হৈ থাকিব। ঠিক আছে, 350 পাৰ্ট এইটোৱে আমাৰ লিলি হৈ যাব। আমাক লিলিৰ বস্তুটো 840, এইটো আমাৰ 330 পাৰ্ট, এইটো আমাৰ লিলি হৈ যাব। চ' 144 আমি পালোঁ। 144টো আমি কেনেকৈ পাইছোঁ আপোনালোকক নিশ্চয় গম পাইছে যে 350, এই 350 পাৰ্টটো যিটো লিলিৰ পাইছোঁ, এই লিলিৰ পাৰ্টটোৱে আমাৰ কিমান হৈ গৈছে? 350 পাৰ্টটো আমাৰ 840 বুলি আহিছে। 840 বুলি আহিছে, আৰু যিটো ওৱান পাৰ্টৰ ভেলু আহিছে সেইটো 840 ডিভাইডেড বাই 350 এনেকৈ কৰি পেলাই আমি যিটো 60 পাৰ্ট পাইছোঁ, সেই 60 পাৰ্টটো আমাৰ কি বিচাৰিছে? আমাৰ সেইটো ডিফাৰেঞ্চ বিচাৰিছে, ডিফাৰেঞ্চ বিটুইন মেৰিগোল্ড এণ্ড ডালিয়া, মেৰিগোল্ড ইন গাৰ্ডেন এ এণ্ড ডালিয়া ইন গাৰ্ডেন বি বিচাৰিছিলে। চ' 60 পাৰ্টৰ ভেলুটো ওলোৱাটোৱে আমাৰ টাৰ্গেট আছিলে এই কুৱেশ্যনটোত, যিটো আমি 144 পাইছোঁ। চ' নেক্সট আমাৰ যিখন চাৰ্ট আছে সেই চাৰ্টখন আপোনালোকে এবাৰ চাব। এই চাৰ্টখন আমাৰ এখন লাইন চাৰ্ট হয়। ঠিক আছে, তো এই লাইন চাৰ্ট আৰু টেবুল চাৰ্ট দুখন একেলগে দিছে। চ' এই চাৰ্টখনো ইম্পৰ্টেণ্ট চাৰ্ট হয়। চ' এই চাৰ্টখন আমি আজি নেক্সট ক্লাছত আমি এই চাৰ্টখন ডিছকাছ কৰিম। চ' এতিয়াৰ কাৰণে আমি আজি কি কৰিলোঁ, আজি আমি কম্পেৰিজনটো, যি দুখন চাৰ্টৰ কম্পেৰিজন আছে সেই কম্পেৰিজনটো আজি আমি ইয়াতে চালোঁ। চ' এই কম্পেৰিজনটোৰ ওপৰত যিখিনি কুৱেশ্যনছ আছে সেইখিনি কুৱেশ্যন আমি চালোঁ। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ আৰু তিনিটা ক্লাছ আমাক দৰকাৰ হ'ব, কাৰণ যিহেতু ডাটা ইণ্টাৰপ্ৰিটেশ্যন এটা ডাঙৰ টপিক, ভাষ্ট টপিক হয়। চ' এই টপিকটো কৰিবলৈ আৰু 2-3টা ক্লাছৰ আমাৰ দৰকাৰ হ'ব। চ' ফাৰ্ষ্ট 2টা ক্লাছ অলৰেডি আপোনালোকে গম পাইছে কি চাৰ্টৰ ওপৰত আমি কৰিছিলোঁ। এতিয়া আমি কি কৰিম, নেক্সট ক্লাছৰ পৰা এটলিষ্ট 2টা বা 2খন চাৰ্টৰ মিক্স কম্বিনেশ্যন। চ' মিক্স চাৰ্টৰ আমি লৈ আহিম কুৱেশ্যন। 2খন চাৰ্ট আপোনালোকৰ দিয়া থাকিব, আৰু তাৰ পৰা আপোনালোকে ডাটাটো পঢ়ি পেলাই, ষ্টাডি কৰি পেলাই কুৱেশ্যনছবিলাক, যিবিলাক কুৱেশ্যন দিয়া থাকিব সেই টেবুলৰ পৰা আমি কুৱেশ্যনবিলাক ছল্ভ কৰিব লাগিব। চ' আই হোপ আপোনালোকে আজি ক্লাছটো কৰি ভাল পাইছে। চ' এই ক্লাছটোত কি শিকিছোঁ আমি, আপোনালোকে গম পাইছে যে আমি কম্পেয়াৰ কৰিব শিকিছোঁ। চ' নেক্সট ক্লাছত আমি কি কৰিম, আমাৰ ওচৰত বহুত দীঘলীয়া শ্লাইড আছে। চ' নেক্সট ক্লাছত আমি অলৰেডি মিচিং ডিআই বা আমি যিবোৰ মিচিং ডিআই দিয়া থাকিব, মিচিং ডিআইখন এনেকুৱা বস্তু য'ত আপোনালোকৰ টেবুল এখন দিয়া থাকিব, সেই টেবুলৰ ওপৰত আপোনাৰ বিভিন্ন ডাটা দিয়া থাকিব, আৰু কেইটামান ডাটা মিচিং থাকিব বা দিয়া নাথাকে কুৱেশ্যনত। চ' সেই ডাটাকেইটা আমি উলিয়াই পেলাই কুৱেশ্যনছবিলাক কেনেকৈ ছল্ভ কৰোঁ সেইখিনি বস্তু আমি চাম নেক্সট ক্লাছত। মিচিং ডিআই আৰু এটা ইউনিক ডিআইৰ ওপৰত আমি ক্লাছ এটা আনিম। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ যিমানকেইটা ক্লাছ থাকিব আপোনালোকে এছেছ কৰিব পাৰিব। আমাৰ যিটো চেনেল আছে সেই চেনেলৰ পৰা আপোনালোকে এছেছ কৰিব পাৰিব। চ' আই হোপ আপোনালোকে আজি ক্লাছটো আমি ইমানতে শেষ কৰিম। চ' আজি ক্লাছটো ইমানতে শেষ কৰিছোঁ। নেক্সট ক্লাছত আকৌ আমি ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ এটা ক্লাছ এটা আনিম। চ' তেতিয়ালৈকে থেংক ইউ টু অল। চ' উই আৰ এণ্ডিং দ্য